মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি দ্বিতীয় খণ্ড পঢ়িম এ লেটাৰ টু গডৰ। But in the hearts of all who lived in that solitary house in the middle of the valley, there was a single hope, help from God. কিন্তু সেই ঘৰটোত থকা সকলোৰে অন্তৰত এটা আশা আছিল, আৰু সেই আশাটো হৈছে ঈশ্বৰৰ ওপৰত যিটো ঈশ্বৰে সহায় কৰাৰ যিটো আশা, সেয়া আছিল। Don't be so upset, even though this seems like a total loss. Remember, no one dies of hunger. ইমান বিচলিত নহবা যে যদিও আমাৰ সকলো শেষ হৈছে, তথাপিও এটা কথা মনত ৰাখিবা যে কোনেও ভোকতে নমৰে। That's what they say, no one dies of hunger. আৰু সকলোৱে সেইটো মনে মনে ক'লে যে কোনেও ভোকতে নমৰে। All through the night, Lenso thought only of his one hope. গোটেই ৰাতিটো লেন্সই ভাবি থাকিলে সেই আশাটোৰ কথা, only one hope, মানে সেই একেটা আশাৰে কথা তেওঁ ভাবি থাকিলে, দ্য হেল্প অফ গড, ঈশ্বৰৰ পৰা সহায়। whose eyes as he had been instructed, যাৰ চকুৱে, তেওঁ জনামতে আৰু লেন্সয়ে জনামতে, যাৰ চকুৱে see everything even what is deep in one's conscience, যে যাৰ চকুৱে সকলো দেখা পায়, আনকি মানুহৰ অন্তৰৰ ভিতৰত থকা কথাবিলাকো তেওঁ জানে। Lenso was an ox of a man working like an animal in the fields, but still he knew how to write. লেন্সো যদিও বহুত কাম কৰা মানুহ নিচিনা আছিলে, খালি কামেই কৰা তেওঁ জীৱনত আছিলে, বহুত কাম কৰে। ইয়াত কৈছে যে লাইক এন এনিমেল, কাম জন্তুৰ নিচিনা, অক্সৰ নিচিনাকৈ, সাৰ্গৰ নিচিনাকৈ কাম কৰে, তথাপিও তেওঁ কিন্তু লিখিব জানিছিলে। দ্য ফলোয়িং ছানডে, সেইকাৰণে পিছৰ ৰবিবাৰ বা দেওবাৰত এট ডে ব্ৰেক, দুকমুকালিতে he began to write a letter which he himself would carry to town and place in the mail. It was nothing less than a letter to God. তেওঁ এখন লেটাৰ লিখিব বিচাৰিলে, যিখন লেটাৰ তেওঁ নিজে গৈ পেলাই টাউনত পোষ্ট কৰি থৈ আহিব, আৰু সেইখন লেটাৰ হৈছে কলৈ? ঈশ্বৰলৈ। God, he wrote, if you don't help me, my family and I will go hungry this year. তেওঁ উদ্দেশ্য কৰি, ভগৱানক উদ্দেশ্য কৰি পেলাই লিখিলে যে যদি এই বছৰ আপুনি মোক সহায় নকৰে, মই আৰু মোৰ পৰিয়াল ভোকত মৰিব লাগিব। I need 100 pesos in order to sow my field again and to live until the crop comes because the hailstorm. আকৌ তেনেকৈ লিখিলে যে মই 100 pesos, অৰ্থাৎ যিটো লেটিন আমেৰিকাৰ কিছুমান কাণ্ট্ৰিৰ মুদ্ৰা পেছ'ছ বুলি কোৱা হয়, 100 pesos মোক লাগে, মই আকৌ খেতি সিঁচিব বিচাৰোঁ, মানে আকৌ মই সিঁচিব বিচাৰোঁ, আৰু সেইখিনি খেতি যেতিয়ালৈকে নহয়গৈ, তাত যেতিয়ালৈকে উৎপাদন নহয়গৈ, তেতিয়ালৈকে মই চলিবৰ কাৰণে 100 pesos লাগে, কাৰণ কি হৈছে, হেইলষ্টৰ্মে, মানে শিল বৰষুণে মোৰ খেতিবিলাক ধ্বংস কৰি দিলে। He wrote to God on the envelope. এনভেলপৰ ওপৰত to God বুলি লিখিলে, put the letter inside, আৰু চিঠিখন ভিতৰত ভৰালে। Still troubled went to town, আৰু চিন্তা কৰিয়ে তেওঁ টাউনলৈ গ'ল। At the post office, he placed a stamp on the letter and dropped it into the mailbox. আৰু পোষ্ট অফিচত গৈ তাত এটা তেওঁ ষ্টাম্প লগালে, আৰু পোষ্ট বক্সত বা মেইল বক্সত তেওঁ সেইখন দিলে। One of the employees who was a postman and also helped at the post office went to his boss laughing heartily and showed him the letter to God. আৰু এজন পোষ্টমেনে যিয়ে নেকি অফিচত সহায় কৰি দিয়ে, তেওঁ লেটাৰখন লৈ আহিলে, চিঠিখন লৈ আহি পেলাই দেখালে, পোষ্ট মাষ্টাৰক দেখালে। বৰ হাঁহিলে, আৰু খুব হাঁহিলে, আৰু কি কৰিলে, চিঠিখন লৈ পেলাই বহুত হাঁহিলে, কাৰণ ঈশ্বৰলৈ কোনেও চিঠি লিখা তেওঁ দেখা নাই। Never in his career as a postman had he known that address. আৰু এনেকুৱা এড্ৰেছ তেওঁ কেতিয়াও নাজানেও, পোষ্টমেন হিচাপে তেওঁ কেতিয়াও এনেকুৱা এড্ৰেছ নাজানে।
দ্য পোষ্ট মাষ্টাৰ আৰু পোষ্ট মাষ্টাৰজন আছিলে এজন শকত আৱত বৰ ভাল লগা এমিয়েবল ফেলো ভাল লগা মানুহ এজন অলছ' ব্ৰক আউট লাফিং একদম হাঁহিতে তেওঁ বহুত হাঁহিলে আৰু বেছিকৈ ভাগি পৰিল যেনেকৈ ব্ৰক আউট শব্দটো কান্দোন বা হাঁহি ভাগি পৰা বুজাবলৈ ব্যৱহাৰ কৰা হয় বাট অলমষ্ট ইমিডিয়েটলি হি টাৰ্ণ ছিৰিয়াছ কিন্তু আকৌ তেওঁ কি হ'ল হাঁহা বন্ধ কৰি তেওঁ অকণমান সজাগ হৈ গ'ল আৰু টেপিং দ্য লেটাৰ অন হিজ ডেস্ক আৰু চিঠিখন তেওঁৰ ডেস্কত থৈ পেলাই কমেণ্টেড মন্তব্য কৰিলে হোৱাট ফেইথ কি বিশ্বাস I wish I had the faith of the man who wrote this letter starting up a correspondence with God. যে এই বিশ্বাস মানে মই ৰাখিব বিচাৰোঁ আৰু ঈশ্বৰৰ লগত তেওঁৰ যি যোগাযোগ সেইটো আৰম্ভ কৰাব মানে তেওঁ ইচ্ছা কৰিলে চ' ইন অৰ্ডাৰ নট টু ষ্ট্ৰেক দ্য ৰাইটাৰ্ছ ফেইথ ইন গড সেইকাৰণে ঈশ্বৰৰ ওপৰত তেওঁৰ বিশ্বাস নাভাঙিবৰ কাৰণে ভংগ নহ'বৰ কাৰণে দ্য পোষ্টমেন কেম আপ উইথ এন আইডিয়া পোষ্টমাষ্টাৰে এটা আইডিয়া এটা চিন্তা কৰিলে আনচাৰ দ্য লেটাৰখনৰ উত্তৰ দিব বাট হুৱেন হি অ'পেন ইট তেওঁ চিঠিখন যেতিয়া খুলিলে ইট ৱাজ এভিডেণ্ট এইটো স্পষ্ট হৈ উঠিল ডেট টু আনচাৰ ইট যে এইখনৰ উত্তৰ দিবৰ কাৰণে হি নিডেড ছামথিং মোৰ দেন গুড উইল ইংক এণ্ড পেপাৰ সদিচ্ছা চিয়াহী আৰু কাগজ এই তিনিটাতকৈও আৰু কিবা লাগে তেওঁক সেইখনৰ উত্তৰ দিবৰ কাৰণে বাট হি ষ্টাক টু হিজ ৰিজলিউশ্যন কিন্তু তেওঁ অলৰঅচৰ হৈ থাকিল তেওঁৰ নিজৰ ৰিজলিউশ্যন মানে তেওঁৰ সিদ্ধান্তত তেওঁ অটল হৈ থাকিল হি আস্ক দ্য মানি ফ্ৰম হিজ এমপ্লয়িজ তেওঁৰ বেলেগ এমপ্লয়িৰ পৰা পইচা টকা বিচাৰিলে মানে পেচ'জ বিচাৰিলে হি হিমছেল্ফ গেভ পাৰ্ট অফ হিজ চেলাৰী নিজৰ চেলাৰীৰো এটা অংশ দিলে এণ্ড ছেভাৰেল ফ্ৰেণ্ডছ অফ হিজ ৱেৰ অব্লাইজ টু গিভ ছামথিং ফৰ এন এক্ট অফ চেৰিটি আৰু তেওঁৰ বন্ধুসকলেও কিছুমান বন্ধুৱেও আৰু মানৱীয়তাৰ খাতিৰত কিছু পৰিমাণে হেল্প কৰিবলৈ বাধ্য হ'ল ইট ৱাজ ইম্পচিবল ফৰ হিম টু গেডাৰ টুগেডাৰ দ্য 100 pesos আৰু 100 pesos যোগাৰ কৰা তেওঁৰ কাৰণে অলপ অসম্ভৱ হৈ গ'ল চ' হি ৱাজ এবল টু চেণ্ড এ ফাৰ্মাৰ অনলি এ লিটল মোৰ দেন হাফ গতিকে আধাতকৈ অলপ বেছি তেওঁ যোগাৰ কৰি পেলাই পঠাব পাৰিলে হি পুট দ্য মানি ইন এন এনভেলপ এড্ৰেছ টু লেঞ্চো এণ্ড উইথ ইট এ লেটাৰ containing only a single word as a signature God আৰু এনভেলপৰ ওপৰত লেন্সৰ এড্ৰেছ লিখিলে তেওঁ আৰু এখন লেটাৰত মাত্ৰ গড বুলি ছিগনেচাৰ এটা কৰিলে আৰু সেইদৰে চিঠিখন পঠালে দ্য ফলোয়িং ছানডে পিছদিনা পিছৰ দেওবাৰত লেন্সো কেম এ বিট আৰ্লিয়াৰ দেন ইউজুৱেল টু আস্ক লেন্সো আহিল অলপ আগতীয়াকৈ আহিল আৰু সুধিবলৈ আহিলে ইফ দেয়াৰ ৱাজ এ লেটাৰ ফৰ হিম তেওঁৰ কাৰণে কিবা লেটাৰ আছে নেকি বুলি It was the postman himself who handed the letter to him while the postmaster, experiencing the contentment of a man who has performed a good deed, looked on from his office. So, লেন্সই তেতিয়া নিজৰ চিঠি আছে নেকি বুলি সুধিবলৈ আহোঁতে পোষ্টমেনজনে নিজ হাতেৰে চিঠিখন দিলে তেওঁক আৰু পোষ্টমাষ্টাৰজনে সন্তুষ্ট মনেৰে কাৰোবাক সহায় কৰিলে যি মনটো সন্তুষ্ট হয় সেই সন্তুষ্টি লৈ পেলাই তেওঁ দূৰৰ পৰা চাই থাকিল লেন্সো শ্ব'ড নট দ্য স্লাইটেষ্ট ছাৰপ্ৰাইজ অন ছিইং দ্য মানি লেন্সই টকাখিনি দেখি অকণমানো আচৰিত নহ'ল ছাচ ৱাজ হিজ কনফিডেঞ্চ তেওঁ ইমানেই কনফিডেণ্ট তেওঁ ইমানেই বিশ্বাস আছিল বাট হি বিকেম এংগ্ৰি ৱেন হি কাউণ্টেড দ্য মানি কিন্তু টকাখিনি যেতিয়া হিচাপ কৰিলে তেতিয়া তেওঁ খং উঠিল God could not have made a mistake যে ঈশ্বৰে কেতিয়াও ভুল কৰিব নোৱাৰে nor could he have denied লেন্সো what he had requested আৰু লেন্সই কৰা অনুৰোধো তেওঁ প্ৰত্যাখ্যান কৰিব নোৱাৰে তেওঁ ইমানেই বিশ্বাস আছিল তাৰমানে immediately একদম লগে লগে লেন্সো went up to the window to ask for paper and ink কাগজ আৰু
পেন বিচাৰি পেলাই লেন্সো আহিলে অন দ্য পাব্লিক ৰাইটিং টেবল হি ষ্টাৰ্টেড টু ৰাইট আৰু পোষ্ট অফিচত থকা টেবুলখনত তেওঁ লিখিবলৈ আৰম্ভ কৰিলে উইথ মাছ ৰিংকলিং অফ হিজ ব্ৰো তেওঁৰ চকুৰ ভ্ৰু একেবাৰে কোচ খাই গ'ল কজড বাই দ্য এফৰ্ট হি হেড টু মেক টু এক্সপ্ৰেছ হিজ আইডিয়াছ তেওঁৰ মনোভাৱ প্ৰকাশ কৰাৰ যিটো তেওঁ হেৰি প্ৰকাশ কৰোঁতে তেওঁৰ ভ্ৰু কোচ খাই গ'ল আৰু হুৱেন হি ফিনিছড তেওঁ যেতিয়া লেটাৰখন লিখা শেষ কৰিলে হি ৱেণ্ট টু দ্য উইণ্ড' টু বাই এটা ষ্টাম্প তেওঁ কিনিলে হুইচ হি লিকড এণ্ড দেন affixed to the envelope with a blow of his fist আৰু তেওঁ হেতুত জিভাখন লগাই পেলাই এনভেলপত লগাই দিলে আৰু হাতটো মুঠা মাৰি তাত দি দিলে আৰু হেঁচা মাৰি দিলে দ্য মোমেণ্ট দ্য লেটাৰ ফেল ইন টু দ্য মেইল বক্স যে চিঠিখন যেতিয়াই মেইল বক্সত পৰিল দ্য পোষ্ট মাষ্টাৰ ৱেণ্ট টু অ'পেন ইট পোষ্ট মাষ্টাৰে সেইখন খুলিবলৈ গ'ল আৰু ইট ছেইড তেতিয়া তাত লিখা আছিলে গড অফ দ্য মানি ডেট আই আস্ক ফৰ মই যিখিনি টকা বিচাৰিছিলোঁ তাৰে অনলি 70 পেচছ ৰেষ্ট মি মাত্ৰ 70 পেচছহে মই পালোঁ চেণ্ড মি দ্য ৰেষ্ট আৰু বাকীখিনিও মোলৈ পঠাব চিন্স আই নিড ইট ভেৰি মাছ কাৰণ মোৰ বহুত প্ৰয়োজন টকাখিনিৰ বাট ডোণ্ট চেণ্ড ইট টু মি থ্ৰু দ্য mail because the post office employees are a bunch of crooks লেন্সো কিন্তু টকাখিনি আপুনি পোষ্টৰে নপঠাব কাৰণ পোষ্ট অফিচৰ মানুহবিলাক হৈছে কি অসাধু গোটেইবোৰে এজনে অসাধুৰ দল বুলি ক'লে তাৰপিছত লেন্সো বুলি লিখি দিলে এইখিনি আছিল এই লেচনটোৰ মূল কথা এইখিনি গতিকে অসমীয়াত এইখিনি নিশ্চয় ভালকৈ বুজি পাইছে ধন্যবাদ